নমস্কাৰ বন্ধু বান্ধৱীসকল, এইটোৰ পিছত কিন্তু কইনা বিয়া নাম আপোনালোকলৈ আগবঢ়াই আছোঁ দেই। মই কেনেকুৱা লাগিছে খালি মোক জনাব, লাইক কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'সমূহ। মই এটি উৰুলিৰে পুনৰ এটি কইনা বিয়া নামি আৰম্ভ কৰোঁ। শৰতকাল পাৰ কৰি দিবা, জীৱনটোক দুটিকা, প্ৰথমতে পাবা জীৱনৰ লগৰি, দ্বিতীয়তে পাবা সোণৰ সংসাৰখনি। বাইদেউ ভাবি চাবা সোণৰ সংসাৰখনি কেনেকৈ গঢ়িবা, যেনেকৈ পাৰিবা তেনেকৈ গঢ়িবা, সোঁহাতে অসমখন, বাওঁহাতে বৃন্দাবন, সাৱধানে চলাবা বাইদেউ তোমাৰ সংসাৰখন, খোজত খোজ মিলাবা উজুতিও নাখাবা, কাঁইটীয়া সংসাৰত বহুত খলাবমা, খোজত পদুম ফুলাবা পিছলি নাযাবা, সোনকালে শুই উঠিবা বাঁহী বনো কৰিবা, গা ধুই আহি গোসাঁই ঘৰ সোমাবা, ওলাই আহি শাহু প্ৰথম সেৱা কৰিবা, চাহ জলপান গোটাই লৈ সকলোকে খুৱাবা, দেউৰ ননহঁতক মৰমেৰে চলাবা, তোমাৰ স্বামী গুৰু ভক্তি কৰিবা, স্বামীক সদায় ভাবিবা সাক্ষাতে জন দেৱতা, তুমিও সেই স্বামীৰে গৃহ লক্ষ্মী স্বৰূপা, পতি পৰম গুৰু পাহৰি নাযাবা, ঘৰৰ সকলোকে মৰম চেনে কৰিবা, তুমি মৰম দিলেহে ঘূৰাই মৰম পাবা, সেই কথা তুমি মনত ৰাখি চলিবা, তুমি যেন হবা অতি
কইবি লাকি তুমি রামচন্দ্রৰ হবা গৃহ লক্ষ্মী ঘৰখন চলাবা অতি যতনেৰে আনে যাতে তোমাক অনুকৰণ কৰে নতু নাদৰ হৰে নতুন চানে কিৰে তোমাৰ সেয়াদৰ হ হাহু দাঙি ধৰে নতু নাদৰ হৰে নতুন চানে কিৰে তোমাৰ সেয়াদৰ হ হাহু দাঙি ধৰে ধৈৰ্য সহ্য কৰিবা খোপনি তুনেৰিবা কাঁইটিয়া পিছলবাত উজুতি খাই পৰিবা ধৈৰ্য সহ্য কৰিবা খোপনি তুনেৰিবা কাঁইটিয়া পিছলবাত উজুতি খাই পৰিবা। ধন্যবাদ, মোৰ এই ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ। এইটো একচুৱেলি ক'বলৈ গ'লে কইনাজনীক বুজনি দি গোৱা নামেই। কইনাজনীক বহুত শিকাব লগা কথা থাকে, আগতেতো বহুত কম বয়সত বিয়া হৈছিল, আজিকালি উপযুক্ত বয়সতে হয়, গতিকে বিয়ানামবিলাক যিহেতু আজিৰ নহয় আগৰ বিয়ানাম, পুনৰ আপোনালোকৰ মাজলৈ মই লৈহে আহিছোঁ। গতিকে আগতে যেতিয়া কইনাজনী সৰুতে বিয়া দিয়ে তেতিয়া বহুত কথা শিকাবলগীয়া থাকে, বুজাবলগীয়া থাকে, বিয়া নামেৰে বুজোৱা হয়। এই বুজনি দিয়া নাম বুলিয়ে মই আপোনালোকলৈ আগবঢ়ালোঁ। কেনেকুৱা লাগিছে চাব দেই, লাইক কমেণ্ট কৰিব। পুনৰ বাৰে বাৰে আপোনালোকক অনুৰোধ কৰি কৈ আছোঁ, মোৰ ভিডিঅ'সমূহ লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। পুনৰ আপোনালোক সকলোটিলৈকে নমস্কাৰ জনাই মোৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।